আপলোড hmm. হয়ে huh? <laughs> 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 আমাৰ বি এছ চি ছিক্স চেমৰ আজিজোল হওক বুলি ল'ৰা এজনৰ মাৰ্কশ্বিটৰ বিসংগতি আছে মই বিশেষ সূত্ৰটোৰ পৰা মই নতুন মাৰ্কশ্বিটখিনি পালোঁ তেতিয়া মই হতহম্ব হৈ গ'লোঁ কাৰণ আগতে সি যিখিনি মাৰ্কশ্বিট জমা দিয়া আছিলে ডিপাৰ্টমেণ্টৰ লগত তাৰ পৰা প্ৰতিখন পেপাৰতে তাৰ থ্ৰী ফ'ৰ এনেকৈ পইণ্ট বাঢ়ি আছে যিটো আপোনাৰ সাধাৰণতে নাবাঢ়ে আৰু লগে লগে মোৰ মূৰত খেলালে যে আপোনাৰ ৰিভলিউচন কৰিলে মেক্সিমাম দুখন পেপাৰ হ'লে ৰিভলিউচন কৰিব পাৰি কিন্তু তাৰ গোটেইখন পেপাৰতে ৰিভলিউচন মাৰ্কটো বাঢ়ি আছে তাৰপিছত আজি তাক মই মাতিলোঁ সি আচলতে প্ৰেক্টিকেলত বহি দেখাব আহিছিলে দেখুৱাবোঁতে সুধিলোঁ মই কথাখিনি কথাখিনি সোধোঁতে সি প্ৰথমতে স্বীকাৰ কৰা নাছিলে তাৰপিছত সি ক'লে সিহঁতৰ এটা মানে গেং টাইপৰ আছে তাৰ কোনোবা এজন সম্বন্ধীয় আছে তাক বোলে সি দহ হাজাৰ টকা দিলে আৰু সি নিজে ইউনিভাৰ্চিটিটো গৈছে মানে প্ৰতিটো ছেমিষ্টাৰত দহ হাজাৰ দহ হাজাৰ কৰি টকা লয় ইউনিভাৰ্চিটিটো মানে মানুহ আছে সিহঁতৰ এনেকৈ তেনেকৈ মানে ভৰাই ঠিক আছে মই সেইখিনি কথা লৈ কিনে মই তাক একজাম ব্ৰাঞ্চলৈ লৈ আহিলোঁ এক্সাম ব্ৰাঞ্চৰ আগতে সেইখিনি কথাই ক'লে তাৰপিছত মই পুনৰ তাক ডিপাৰ্টমেণ্টলৈ লৈ গ'লোঁ সেইখিনি টাইমতে ডিপাৰ্টমেণ্টৰ বেলেগ ল'ৰা ছোৱালী আহিলে মই তাক ক'লোঁ তুমি অলপমান বহি থকা মই তোমাৰ লগত অলপ পিছতে কথা পাতি আছোঁ আৰু তাক মই ক'লোঁ তুমি গুচি নাযাবা সি লগে লগে কি হ'ল সেইখিনিত মই চাইন কৰিব ল'লোঁ ডিপাৰ্টমেণ্টত কিবা এটা বস্তু লগে লগে সি মানে পলাই দিলে পলাই দি সি ফোনটো ৰিচিভ নকৰে একো নকৰে লগৰ ল'ৰাকো মই ফোন কৰিলোঁ সিহঁতেও ফোনটো ৰিচিভ নকৰে তাৰপিছত মই তাৰ ঘৰৰ নম্বৰটো ল'লোঁ ডিপাৰ্টমেণ্টৰ পৰা ঘৰৰ নম্বৰতো ফোন কৰিলোঁ ঘৰৰ মানুহে কৈছে সি গম পোৱা নাই সি ঘৰলৈ যোৱা নাই তাৰপিছত তেনেকৈ মই ত্ৰিছবাৰমান ফোন কৰিছোঁ নন ষ্টপ তেতিয়া তাৰপিছত উঠাইছে উঠাই কিনে সি কৈছে মই গৈ আহি আছোঁ কলেজ আহি আছোঁ তাৰপিছত কলেজলৈ আনিলোঁ আনি কিনে তাক সুধিলোঁ মানে গোটেইখিনি কথাটো তেতিয়া সি গোটেইখিনি কথা আগৰখিনি অস্বীকাৰ কৰে আৰু বাৰে বাৰে কয় সি মই নাজানো মই নাজানো যি প্ৰশ্ন সুধিলেও সি কয় মই নাজানো মই নাজানো তাক নিজৰ ষ্টেটমেণ্টো লিখিব দিলোঁ সেই ষ্টেটমেণ্ট লিখিব ষ্টেটমেণ্টটো নিলিখিবলৈ গ'লে অকল কয় মই নাজানো মই নাজানো সেই মেথছ বিভাগৰে ষ্টুডেণ্ট আছিলে ষষ্ঠখন মাইকৰ হয় ছাইন্সৰ যিটো চক্ৰ আছে নম্বৰ বৰুৱা এই চক্ৰটো পুলিয়ে পখালে উভৱালিব লাগে এই চক্ৰটোত আপোনাৰ একদম কলেজীয়া লেভেলৰ ষ্টুডেণ্টৰ পৰা একদম ইউনিভাৰ্চিটিৰ কিছুমান কৰ্মচাৰী পৰ্যন্ত জড়িত হৈ আছে এই চক্ৰটোৰ কাৰণে বহুতো ল'ৰা ছোৱালী যিবোৰে প্ৰাপ্য হাৰত নম্বৰ হ'ব লাগে সেইমতে নাপায় আৰু কিছুমান নাপাবলগীয়া ল'ৰা ছোৱালীয়েও বেছি মাৰ্ক লয় আৰু তেনেকৈ ইউনিভাৰ্চিটি চিট লৈ বহি থাকে গতিকে এই মই প্ৰশাসনৰ আহ্বান জনাইছোঁ এই চক্ৰটো যিমান সোনকালে পাৰে সিমান সোনকালে যেন পুলিয়ে পখালিয়ে উফালি পেলায় আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ